বৰ বেছি মানুহ গোট খুৱাবলৈ মন যোৱা নাই। বাহিৰত যিখিনি মানুহ আমাক লৈ অফেণ্ডেড হৈ আছে, হয়তো এনেকুৱা এটা ভাল সময়ত তেওঁলোকে পাকে প্ৰকাৰে কিবা এটা অঘটন ঘটাবও পাৰে। ৰাখৰ আকৌ মোৰ লগত কি কথা থাকিব পাৰে? কথা শেষ নহওঁতেই আপুনি মাজতে পাৰ্মিশ্যন দিলে যে নিবিড় মায়াৰে আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8 বজাত।